নমস্কাৰ, আজি বিশেষ বিষয় এটাৰ ওপৰত ভিডিঅ' বনাবলৈ ওলাইছোঁ। নিশ্চয় আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। আমাৰ স্মাৰ্ট কম্পিউটাৰ এডুকেশ্যনৰ ছাত্ৰ প্ৰতুল গোস্বামীৰ কৰ্মদক্ষতা অকণমান দেখুৱাবলৈ ওলাইছোঁ। আপুনি বা মই নোৱাৰা কাম এটা অনায়াসে তেওঁ কৰিব পাৰে। তেওঁৰ ঘৰ সৰ্থেবাৰীৰ ওচৰত বনিয়াকুচিত। তেওঁ কীবোৰ্ড নোচোৱাকৈয়ে খুব খৰকৈ লিখিব পাৰে। 1 মিনিটত প্ৰায় 60টা শব্দ তেওঁ লিখিব পাৰে। আৰু তেওঁৰ এই কাৰ্য আপোনালোকৰ সন্মুখত দাঙি ধৰিব পাৰি আজি শিক্ষক হিচাপে মই গৌৰৱ অনুভৱ কৰিছোঁ। বৰ্তমান তেওঁ শংকৰদেৱ নেত্ৰালয়ত কৰ্মৰত। আহক, এতিয়া আমি প্ৰতুলৰ সেই কৰ্মদক্ষতাখিনি আপোনালোকক দেখুৱাওঁ। এয়াচক, প্ৰতুলৰ চকুত মই কাপোৰ বান্ধি দিছোঁ। সচৰাচৰ ইংৰাজীতকৈ অসমীয়া লিখা জটিল, তথাপিও প্ৰতুলে কীবোৰ্ড নোচোৱাকৈ লিখিব পাৰে। চাওক প্ৰতুলে কেনেকৈনো চকুত কাপোৰ বান্ধিও লিখিব পাৰে। প্ৰতুল, তুমি লিখা চেষ্টা কৰিলে আপুনিও চকু মুদি লিখিব পাৰিব। চকু মুদি লিখিব পাৰিব। চাওঁ লিখিব পাৰিছে। তুমি লিখা আপুনি সৰ্থেবাৰীলৈ আহি পাইছেনে? চাওঁ চকু মুদিয়ে প্ৰতুলে লিখিব পাৰিছে। এইবাৰ লিখা সৰ্থেবাৰীৰ স্মাৰ্ট কম্পিউটাৰলৈ এবাৰ আহিবচোন। বাহ, খুব সুন্দৰ। চাওক এওঁ চকুত কাপোৰ বান্ধিয়ে লিখিব পাৰিছে। মোৰ ঘৰ সৰ্থেবাৰীৰ ওচৰত বনিয়াকুচিত। খুব সুন্দৰ। চাওক চকুত কাপোৰ বান্ধিয়ে প্ৰতুলে লিখিব পাৰিছে। মই এই প্ৰতিষ্ঠানটোতেই কম্পিউটাৰ শিকিছিলোঁ লিখা। চাওক এটা দুটা ভুল হ'লেও শুধৰাই লিখিব পাৰে। আকৌ লিখা এতিয়া মই শংকৰদেৱ নেত্ৰালয়ত চাকৰি কৰোঁ। এতিয়া বনিয়াকুচিত ৰাস মহোৎসৱ চলি আছে লিখা। সাধাৰণতে খঞ্জাত্ৰ লিখা অকণমান জটিল। এতিয়া লিখা ৰাজ চাবলৈ আহিবচোন, নিমন্ত্ৰণ জনালো, এনেকৈ লিখা। চাওক আমি যিটো অসম্ভৱ বুলি ভাবোঁ, প্ৰতুলে সেইটো সম্ভৱ কৰি দেখুৱালে। এয়া প্ৰতুল। এওঁ প্ৰতুল গোস্বামী, সৰ্থেবাৰীৰ বনিয়াকুচিত ঘৰ। অলপ টাইপিং কৰি দেখুৱাব কিমান খৰকৈ টাইপিং কৰিব পাৰে। ষ্টাৰ্ট। এয়া চাওক তেওঁ লিখি আছে। তো কীবোর্ড নোচোয়াকই তো লিখিব পারিছে, নিশ্চয় দেখা পাইছে কিমান খরকই লিখিছে।
আমাৰ স্মাৰ্ট কম্পিউটাৰ এডুকেশ্যন চেণ্টাৰটোৰ এজন প্ৰাক্তন ছাত্ৰ আজি আমাৰ মাজত উপস্থিত হৈ তেওঁ অকণমান টাইপিং কৰি দেখুৱাইছে। তেওঁ প্ৰায় 60টা ৱৰ্ড 1 মিনিটত লিখিব পাৰে। সেয়া আমি অসম্ভৱ বুলি ভবা কামটো তেওঁ সম্ভৱ কৰি আমাক দেখুৱাইছে। চাওক কিমান খৰকৈ লিখিছে। তেওঁ কীবোৰ্ড নোচোৱাকৈ লিখিব পাৰে। হয়